মই অলপ আগতে ইয়াৰ পৰাই পুলিচ কমিশ্যনাৰ গুৱাহাটীৰ পুলিচ কমিশ্যনাৰৰ লগত কথা পাতিছিলোঁ দিগন্ত বৰা ডাঙৰীয়াৰ লগত আৰু মই সুধিছিলোঁ যে একচুৱেলি এতিয়া কি অৱস্থাত আছে খবৰ কি আছে তেতিয়া তেখেতে ক'লে যে এতিয়া এন ডি আৰ এছ ডি আৰ এফৰ যিটো নৰ্মেল যিটো নদীত যিটো হেৰি চলি থাকে অভিযান চলি থাকে সেইটোৰ বাহিৰে এই মুহূৰ্তত অসম পুলিচে বা অসম পুলিচে কোনো ধৰণৰ স্পেচিয়েল এতিয়া অভিযান চলাই থকা নাই এইটো সকলোৰে কাৰণে আমাৰ বৰ আচৰিত ধৰণৰ এটা ঘটনা যে ছদিন হৈ গ'ল অসমৰ আটাইতকৈ প্ৰখ্যাত মানুহবিলাকৰ ভিতৰত এজন অসমৰ আটাইতকৈ গুৰুত্বপূৰ্ণ সাংস্কৃতিক ব্যক্তিসকলৰ ভিতৰত এজন অসমৰ সাংস্কৃতিক জগত ৰমেন্দাক বাদ দি সাংস্কৃতিক জগত হ'বই নোৱাৰে সেই ৰমেন্দাক এতিয়ালৈকে ছদিন ধৰি চৰকাৰে পুলিচে বিচাৰি উলিয়াব নোৱাৰাটো সঁচা সঁচিকৈ দুৰ্ভাগ্যজনক ঘটনা যদি ৰমেন্দা নদীত হেৰাইছে তেতিয়াহ'লেও নিশ্চিতভাৱে ইমান দিন বিচাৰি পোৱা পাব লাগিছিলে যদি ৰমেন্দা নদীলৈ যোৱা নাই যদি অন্য ক'ৰবাত ঘূৰি আছে তেতিয়াহ'লেও ডেফিনেটলি ইমান দিন চৰকাৰে পুলিচে ইমান দিন খবৰ পোৱা উচিত আছিলে মই ভাবোঁ যে এইটো চৰকাৰৰ এটা সাংঘাটিক ধৰণৰ এটা অসমৰ্থতা অসমৰ গৃহ বিভাগৰ এইটো এটা ব্যৰ্থতা যে তেওঁলোকে আমাৰ সাংস্কৃতিক জীৱনৰ অতিকে গুৰুত্বপূৰ্ণ মানুহ এজনক এতিয়ালৈকে বিচাৰি উলিয়াব পৰা নাই দ্বিতীয় কথাটো মই এটা বস্তু অনুৰোধ কৰিব খোজোঁ যে আমাৰ কাৰণে প্ৰাইম চিন্তাটো ৰমেন্দা ৰমেন্দাক বিচাৰি উলিওৱাটো আমাৰ কাৰণে প্ৰাইম চিন্তা সকলোৰে চিন্তা তাক লৈ বিতৰ্ক কৰাটো আমাৰ কাৰণে এই মুহূৰ্তত কেতিয়াও মানে আমাৰ কাৰো কাৰণে সেইটো কেতিয়াও কাংক্ষিত নহয় ফোকেল পইণ্টটো যে ৰমেন্দাক ইমান দিন বিচাৰি পোৱা নাই কিয় চৰকাৰে অসম পুলিচ ব্যৰ্থ নেকি একেবাৰে গুৱাহাটীৰ মাজবজিয়াত থকা মানুহ এজনৰ আৰু চি চি টিভিৰ ফুটেজ পোৱাৰ পাছত মোবাইল ফোনৰ ৰেকৰ্ড পোৱাৰ পাছত তাৰপিছত বিচাৰি উলিয়াব নোৱাৰা কথাটো নিশ্চিতভাৱে মই ভাবোঁ যে এইটো এটা চৰকাৰৰ সাংঘাতিক ব্যৰ্থতা দ্বিতীয় কথা আজি অসমৰ মুখ্যমন্ত্ৰীয়ে কৈছে যে এইটো নিয়তিৰ পৰিহাস কিন্তু মইতো এইটো নিয়তিৰ পৰিহাস বুলি নাভাবোঁ মই ভাবোঁ যে এখন চৰকাৰৰ অসমৰ সাংস্কৃতিক পাণ এজন মানুহৰ প্ৰতি দায়বদ্ধতা থাকে জীৱিত কালতে থাকে জীৱিত কালতে আমাৰ ৰমেন্দ্ৰাৰ প্ৰতি চৰকাৰৰ দায়িত্ব আছিলে কিন্তু চৰকাৰে ৰমেন্দ্ৰাৰ দুখৰ কিমান সমভাগী হ'ল ৰমেন্দ্ৰাক কিমান ছাপৰ্ট দিলে ফাইনেন্সিয়েলি কিমান ছাপৰ্ট দিলে এতিয়া যে যেতিয়া ৰমেন্দ্ৰাৰ ঘৰত এটা প্ৰব্লেম হৈছে ৰমেন্দ্ৰা সন্ধানহীন হৈছে তেতিয়া যে মানে বিভিন্ন ধৰণৰ বক্তব্য দিছে চৰকাৰৰ আমাৰ ৰমেন্দাৰ নিচিনা দীপেন্দাৰ নিচিনা এনেকুৱা যিবিলাক আমাৰ দীৰ্ঘশিল্পী এই দীৰ্ঘশিল্পীসকলৰ প্ৰতি সঁচাকৈ দায়িত্ব নাই নেকি চৰকাৰৰ দায়িত্ব জ্ঞান শূন্যতা চৰকাৰৰ দায়বদ্ধতাহীনতাটোক আমি কোনো পৰ্যায়ে কেতিয়াও ব্যক্তিগত খাম খেয়ালিলৈ পৰিণত কৰিব নালাগে মই তেনেকৈ ভাবোঁ আমাৰ এই চৰকাৰে সরকারে কিয় উলিয়ায় পৰা নাই ছদিন ধরে রমেন্দার সন্ধান কিয় দিব পৰা নাই এটুহে মূল প্রশ্ন রমেন্দা যে এটা হল তাৰ তার ব্যক্তিগত সরসুরা কিবা থাকিব পাৰে কিন্তু তার জানে যে রমেন্দার নিচনা মানুষের ইমান ত্যাগর পশো রমেন্দাহে যে কষ্টত চলিছে আর্থিকভাবে সেই প্রশ্নবিল মীমাংসা সরকারে নেকি কি বয়োজ্যেষ্ঠ শিল্পী এনেকুৱা অসমৰ সমাজ জীৱনৰ কাৰণে ইমান ডাঙৰ অৱদান থকা শিল্পী কেতিয়াবা কিবা কাম কৰিছিলে নেকি মই ভাবোঁ যে এতিয়া পৰিয়ালৰ ভিতৰত সংঘাত লগায় পৰিয়ালৰ ভিতৰত বিতৰ্ক লগায় পৰিয়ালৰ ইটো সিটো সৰু সুৰা কথাটোক ডাঙৰ কৰি যিবিলাকে সেইটো ইচ্ছুক ডাইভাৰ্ট কৰি দিব খুজিছে সেইটো চৰকাৰৰ পক্ষত কাম কৰিছে মই সেইকাৰণে এই মুহূৰ্তত অসম চৰকাৰক বিশেষকৈ অসমৰ মুখ্যমন্ত্ৰীক আহান জনাওঁ যে অসমৰ মুখ্যমন্ত্ৰীয়ে এইটো পৰিয়াললৈ আহিব লাগে অসমৰ মুখ্যমন্ত্ৰীয়ে য'ত ৰমেন্দাক হেৰাইছিলে তাক চাব লাগে আৰু অসমৰ মুখ্যমন্ত্ৰীয়ে এবাৰ এছ ডি আৰ এফক লগত লৈ এছ ডি আৰ এফক নিৰ্দেশ দি ৰমেন্দাক অতি শীঘ্ৰে অন্ততঃ দেওবাৰৰ ভিতৰত কাইলৈৰ ভিতৰত তেখেতক সন্ধান দিয়াৰ ব্ৰহ্মপুত্ৰতে হওক বা অন্য ঠাইতে এই কামটো কৰিব লাগে সেইটো নকৰি এতিয়া নিয়তিৰ পৰিহাস বুলি হাত সাৰিলে আমি নামানো এইটো দুৰ্ভাগ্যজনক নমস্কাৰ আজি ৰাইজৰ দলৰ এটা বৃহৎ প্ৰতিনিধি দলে আমি শিল্পী আৰু অসমৰ সংগীত জগতৰ এজন প্ৰখ্যাত সংগীত পৰিচালক ৰমেন বৰুৱা ডাঙৰীয়াৰ ঘৰলৈ গৈছিলো ৰমেন দা সন্ধানহীন হৈ থকা আজি ছদিন পাৰ হৈ গ'ল কিন্তু আজি ষষ্ঠ দিনাৰ দিনাও এতিয়ালৈকে ৰমেন দাৰ সন্ধান অসম চৰকাৰে উলিয়াব পৰা নাই এইটো অসম চৰকাৰৰ গৃহ বিভাগৰ এটা চৰম ব্যৰ্থতা ৰমেন্দ্ৰ নিচিনা এজন জনপ্ৰিয় ৰমেন্দাৰ নিচিনা এজন প্ৰথিত জখা ৰমেন্দাৰ নিচিনা এটা যুগৰ ধজাবাসী এজন শিল্পী যেতিয়া সন্ধানহীন হৈছে তাৰ পাছতো এই অসম চৰকাৰখনে সেই শিল্পীজনক এতিয়ালৈকে বিচাৰি উলিয়াব নোৱাৰা ঘটনাটো দুৰ্ভাগ্যজনক গুৱাহাটীৰ মাজমজিয়াৰ পৰা হেৰাইছে গুৱাহাটীৰ মাজমজিয়াৰ পৰা হেৰাওঁতে চি চি টিভিৰ ফুটেজ পাইছে মোবাইলৰ ৰেকৰ্ড পাইছে এই আটাইবিলাক কোৱাৰ পাছতো এজন শিল্পী অসমৰ স্বনামধন্য এজন শিল্পীক এতিয়ালৈকে পুলিচে বিচাৰি উলিয়াব নোৱাৰোতো গৃহ বিভাগৰ চূড়ান্ত খেমাহীৰ বাহিৰে আনে কোনো নাই এইটো দুৰ্ভাগ্যজনক কথা আৰু প্ৰত্যেকজন অসমীয়াই এই মুহূৰ্তত অসম চৰকাৰ আৰু গৃহ বিভাগ আৰু অসম পুলিচক নিন্দা কৰা উচিত ত' কালি অসমৰ মুখ্যমন্ত্ৰীয়ে উল্টাই ৰমেন্দাৰ হেৰুৱা ঘটনাটোক এটা চৰম পৰিহাস বুলি কৈছে নিয়তিৰ চৰম পৰিহাস ইয়াৰ নিয়তিৰ চৰম পৰিহাস নহয় এজন শিল্পীয়ে যি অৰ্থনৈতিকভাৱে যথেষ্ট পৰিমাণে সংকটত আছে যাৰ ঘৰটো দেখিলে আপোনালোকে সকলোৱে অনুভৱ কৰিব যে কিমান কষ্টত তেখেতসকল আছে তো তাৰ পাছতো আমি দেখিবলৈ পালোঁ যে চৰকাৰখনে সেই শিল্পীসকলৰ কোনো দায়িত্ব গ্ৰহণ কৰা নাই তেওঁলোকৰ অৰ্থনৈতিক সংকট হৈছে তেওঁলোকে মানসিকভাৱে বিধ্বস্ত হ'বলগীয়া পৰিস্থিতি হৈছে আৰু সেইটো লুকুৱাবৰ কাৰণে এতিয়া পৰিয়ালৰ ভিতৰত কাজিয়া বুলি এখন নতুন নাটক সৃষ্টি কৰি এখন নতুন ঘটনাক হয়তো থাকিবও পাৰে ঘৰত কাজিয়া কিন্তু সেই ঘটনাটোক ডাঙৰ কৰি আচল ঘটনাটোক লুকুৱাব খোজা হৈছে এইটো দুৰ্ভাগ্যজনক ঘটনা আৰু সেইকাৰণে মই সকলোকে অনুৰোধ কৰিম যে পৰিয়ালৰ ভিতৰত কি কাজিয়া হৈছে এইটো গুৰুত্বপূৰ্ণ কথা নহয় আচল গুৰুত্বপূৰ্ণ কথাটো হ'ল যে এতিয়ালৈকে শিল্পী ৰমেন বৰুৱা ডাঙৰীয়াক অসম চৰকাৰে বিচাৰি উলিয়াব পৰা নাই এইটো ব্যৰ্থতা যদি নদীত তেখেতক সন্ধানহীন হৈছে নদীৰ পৰা বিচাৰি উলিয়াব লাগে কিন্তু আজি মই চি পিৰ লগত পুলিচ কমিশ্যনাৰ দিগন্ত বৰা ডাঙৰীয়াৰ লগত যেতিয়া কথা পাতিলোঁ ক'লে যে নৰ্মেল অভিযানৰ বাহিৰে নদীখনত অন্য কোনো স্পেচিয়েল অভিযান চলি থকা নাই এজন শিল্পীৰ ক্ষেত্ৰত এনে এনেকুৱা ধৰণৰ একেবাৰে গা এৰাই দিয়া মনোবৃত্তি এইটো কেতিয়াও ভাল বস্তু নহয় আমি চৰকাৰক দাবী জনাইছোঁ যে অতি সোনকালে চৰকাৰে মুখ্যমন্ত্ৰী নিজে আহিব লাগে নিজে অভিযানৰ নেতৃত্ব ল'ব লাগে কাৰণ তেওঁ গৃহমন্ত্ৰী আৰু অচিৰেই আঠচল্লিছ ঘণ্টাৰ ভিতৰত যাতে তেখেতক বিচাৰি সন্ধান উলিওৱাৰ ব্যৱস্থা কৰে তাৰ কাৰণে পুলিচক নিৰ্দেশ দিব লাগে আৰু যদি পুলিচ ব্যৰ্থ হয় পুলিচৰ প্ৰটেকশ্যন ল'ব লাগে এইটো হ'ল অসমৰ মানুহৰ অসমৰ প্ৰকৃত প্ৰত্যেকজন মানুহৰ এইটো দাবী হোৱা উচিত আৰু মই অসমৰ মুখ্যমন্ত্ৰীক তেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিবৰ কাৰণে অসম চৰকাৰক আহ্বান জনাইছোঁ